ইংৰাজী সেন্টেন্স গঠন কৰিবলৈ কিছুমান এনেকুৱা স্ট্ৰাকচাৰ আছে যে স্ট্ৰাকচাৰবিলাক আমি জানিলে বহুতো সেন্টেন্স নিজে নিজে গঠন কৰিব পাৰোঁ বা প্ৰেক্টিছ কৰিব পাৰোঁ আৰু এই স্ট্ৰাকচাৰবিলাক নজনাকৈ আমি ইংৰাজীও শিকিব নোৱাৰোঁ। সো বন্ধুসকল, আজি আমি এনে 8টা স্ট্ৰাকচাৰৰ বিষয়ে আলোচনা কৰিম যে স্ট্ৰাকচাৰবিলাকে আমাক ইংৰাজী শিকাত বহুত সহায় কৰিব। তো বন্ধুসকল, ইয়াত লক্ষ্য কৰক, মই 8টা সেন্টেন্স লিখিছোঁ আৰু এই 8টা সেন্টেন্স মই 8টা স্ট্ৰাকচাৰ দি কৰিম। আপোনালোকে জাষ্ট ভিডিঅ'টো শেষলৈকে চাই থাকিব, বহুত ইণ্টাৰেষ্টিং হয়, কিয়নো এই 8টা স্ট্ৰাকচাৰ যদি আমি মনত ৰাখিব পাৰোঁ আমি বহুতো সেন্টেন্স নিজে নিজে গঠন কৰিব পাৰিম। সো বন্ধুসকল, আমি প্ৰথম সেন্টেন্সটোলৈ আগবাঢ়িছোঁ। ইয়াতে লক্ষ্য কৰক, মোৰ কৰাৰ কথা, মোৰ কৰাৰ কথা। এনেকুৱা সেন্টেন্স আমি প্ৰায় ইউজ কৰিয়ে থাকোঁ। ধৰক, মোৰ কৰাৰ কথা, তেওঁ অহাৰ কথা, তেওঁ যোৱাৰ কথা, এই ধৰণৰ সেন্টেন্সবিলাক দৰাচলতে এই বাক্যটো যেতিয়া আমি ক'বলৈ যাম তেতিয়া আমি এনেকৈ ক'ব লাগিব, আই এম ছাপ'জড টু ডু। আই এম ছাপ'জড টু ডু। ইয়াত কি বুজি পালোঁ? প্ৰথমতে ছাবজেক্ট লিখিছোঁ, তাৰপিছত ভাৰ্ব লিখিছোঁ, আমি মাজতে কি কৰিলোঁ, এম ছাপ'জ টু ডু এইখিনি লিখি দিলে আমাৰ ষ্ট্ৰাকচাৰটো গঠন হৈ যায়। ছাপ'জ তেওঁ যোৱাৰ কথা, তেওঁ যোৱাৰ কথা, এইটো আমি কেনেকৈ ক'ম? জাষ্ট আমি ছাবজেক্টটো চেঞ্জ কৰি দিম হি, আৰু সেইৰ কাৰণে আমি ইয়াত হেল্পিং ভাৰ্বটো ইজ লগাব লাগিব যে হি ইজ ছাপ'জ টু গো। তেওঁ যোৱাৰ কথা, আমি ভাৰ্বটো চেঞ্জ কৰাই দিম। তো আশা কৰিছোঁ বুজিব পাৰিছে। জাষ্ট আমি যি সেন্টেন্সটো ক'ব বিচাৰোঁ সেই সেন্টেন্সটোৰ ছাবজেক্ট আৰু ভাৰ্বটো আমি চেঞ্জ কৰিব লাগিব। জাষ্ট আমি ভাৰ্বটো চেঞ্জ কৰাই দিম, আকৌ ছাবজেক্টটো চেঞ্জ কৰাই দিম, তাৰপিছত ছাবজেক্ট অনুযায়ী আমি হেল্পিং ভাৰ্ব দিব লাগিব। যে আইৰ লগত আমি এম দিব লাগিব, হি, শি, ইট, এনি নেম, যিকোনো ছিংগুলাৰ নাম হ'লে আমি ইজ দিব লাগিব। তাৰপিছত এটাতকৈ অধিক বুজালে ডেট মিনছ উই, দে, ইউ। যেতিয়া দুটা নাম বা অধিক নাম একেলগত বুজাব তেতিয়া আমি কি ইউজ কৰিম? আৰ ইউজ কৰিম। আৰু বাকী গোটেইখিনি একে থাকিব, জাষ্ট আমি ছাবজেক্ট আৰু ভাৰ্বটো চেঞ্জ কৰাই দিম। তো আশা কৰিছোঁ বুজিব পাৰিছে। এতিয়া 2 নম্বৰ সেন্টেন্সটোলৈ লক্ষ্য কৰক, মোৰ কৰাৰ সম্ভাৱনা আছে। যে মোৰ কৰাৰ সম্ভাৱনা আছে, মোৰ যোৱাৰ সম্ভাৱনা আছে, তেওঁ অহাৰ সম্ভাৱনা আছে, এই ধৰণৰ কথাবিলাক ন আমি কেনেকৈ গঠন কৰিম? তো এই ধৰণৰ কথাবিলাক আমি কেনেকৈ ক'ব পাৰোঁ? চ' বন্ধুসকল, এইটো চাওক যে আই এম লাইকলি টু ডু। আই এম লাইকলি টু ডু। ইয়াত মই সকলোকেইটা বাক্য মোৰ কথাকে উল্লেখ কৰিছোঁ আৰু ভাৰ্বটো ডু হিচাপে উল্লেখ কৰিছোঁ। জাষ্ট আমি বুজি পাবৰ কাৰণে, জাষ্ট আমি ষ্ট্ৰাকচাৰটো মনত ৰাখিবৰ কাৰণে আপোনালোকে ইয়াত লক্ষ্য কৰে যে আই এম লাইকলি টু ডু। জাষ্ট ছাবজেক্টটো লিখিলোঁ, শেষত ভাৰ্বটো লিখি দিলোঁ, মাজতে আমি কি কৰিলোঁ, এম লাইকলি টু, লাইকলি টু। এই ধৰণৰ বাক্যবিলাক আমি গঠন কৰিব পাৰোঁ। যেতিয়া আমি ছাবজেক্টটো চেঞ্জ কৰি দিব পাৰোঁ, যে সি লগাই দিলে ইজ হ'ব, সি ইজ লাইকলি টু ডেন্স, তেওঁ ডেন্স কৰাৰ সম্ভাৱনা আছে। সি ইজ লাইকলি টু ডেন্স, সি ইজ লাইকলি টু ছিং, তেওঁ গান গোৱাৰ সম্ভাৱনা আছে। এই ধৰণৰ বাক্যবিলাক আমি গঠন কৰিব পাৰোঁ। জাষ্ট আমি ষ্ট্ৰাকচাৰটো মনত ৰাখিম যে আই এম লাইকলি টু ডু, মোৰ কৰাৰ সম্ভাৱনা আছে। তাৰপিছত এইটো লৈ চাওক যে মোক কৰিব লগা আছে। যে মোক কৰিব লগা আছে, ধৰক কিবা এটা কাম কৰিব লগা আছে, তেওঁক আহিব লগা আছে, মোক যাব লগা আছে, মোক খাব লগা আছে, এই ধৰণৰ বাক্যবিলাক আমি সদায় ইউজ কৰি থাকোঁ ন। চ' এই বাক্যবিলাক আমি কেনেকৈ গঠন কৰিম? জাষ্ট আমি কি লিখিম? আই হেভ টু ডু। জাষ্ট আমি ছাবজেক্টৰ পিছত হেভটো লগাই দিম, তাৰপিছত ভাৰ্বটো লগাই দিম। যে আই হেভ টু ডু, আই হেভ টু ইট, মোক খাব লগা আছে। হি হেজ টু ডু, যে তেওঁক কৰিব লগা আছে। জাষ্ট মনত ৰাখিবলৈ যত্ন কৰিব, যেতিয়া ছাবজেক্টটো আপোনালোকে আই, উই, দে, ইউ পাব তেতিয়া আমি ছাবজেক্টৰ পিছত হেভ ইউজ কৰিম। আকৌ ছাবজেক্টটো যেতিয়া হি, শি, ইট, যিকোনো নেম পাব তেতিয়া আমি কি ইউজ কৰিম? আমি হেজ ইউজ কৰিম ছাবজেক্টৰ পিছতে। এইখিনি বস্তু মনত ৰাখিবলৈ যত্ন কৰিব। চ' আই হেভ টু ডু, যে মোক কৰিব লগা আছে। আকৌ এই বাক্যটোলৈ চাওঁ যে মোক কৰিব লাগে, মোক কৰিব লাগে। ধৰক এই কামটো মোক কৰিব লাগে, তেওঁক আহিব লাগে,
এনে ধৰণৰ বাক্যবিলাক আমি কেনেকৈ গঠন কৰিম যে সাবজেক্টৰ পিছত জাস্ট এম টু লগাই দিছে আই এম টু ডু মোক কৰিব লাগে আই এম টু ৰাইট মোক লিখিব লাগে হি ইজ টু ৰাইট তেওঁক লিখিব লাগে হি ইজ টু ডু তেওঁক কৰিব লাগে আমি এনেকৈ বাক্যবিলাক ইজিলি গঠন কৰিব পাৰোঁ জাস্ট আপোনালোকে ষ্ট্ৰাকচাৰবিলাক মনত ৰাখিবলৈ যত্ন কৰিব যে প্ৰথমবিলাক মই সাবজেক্ট লিখিছোঁ আৰু শেষত ভাব লগাই দিছোঁ জাস্ট মাজতে চেঞ্জ কৰি আছোঁ এই মাজৰ চেঞ্জখিনি মনত ৰাখিবলৈ যত্ন কৰিব তেতিয়া এই ধৰণে আপোনালোকে বহুত সৰু সৰু চেণ্টেন্সবিলাক নিজে নিজে প্ৰেক্টিছ কৰিব লাগিব আৰু বহুত ভাল লাগিব তো বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে কিবা এটা যদি শিকিব পাৰি আছে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব তাৰপিছত এই বাক্যটো লৈ চাওঁ যে মই কৰিব খোজো এই বাক্যটো লৈ মন কৰক যে আই লাইক টু ডু যে মই কৰিব খোজো আই লাইক টু গো মই যাব খোজো আই লাইক টু ৰাইট মই লিখিব খোজো আই লাইক টু ৰিড মই পঢ়িব খোজো তো বন্ধুসকল আপুনি জাষ্ট সাবজেক্টটো চেঞ্জ কৰি দি আকৌ ভাৰ্বটো চেঞ্জ কৰি কিনে আমি বিভিন্ন ধৰণৰ বাক্যবিলাক গঠন কৰিব পাৰোঁ জাষ্ট আমি সাবজেক্টৰ পিছত লাইকটো লগাই দিম তো আশা কৰিছোঁ বুজিব পাৰিছে আকৌ এই চেণ্টেন্সটোক আমি বেলেগ প্ৰকাৰেও লিখিব পাৰি ধৰক যে আই ৱান্ট টু ডু যে মই কৰিব খোজো আমি লাইক টু ঠাইত আমি ৱান্ট টু লিখিব পাৰি দ্যাট মিন্স লাইকৰ ঠাইত ৱান্ট বুলিও লিখিব পাৰি চ' বন্ধুসকল এইটো লিখিলে বেছি ভাল যে আই লাইক টু ডু আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে এইখিনিতো বন্ধুসকল মই এটা কথা ক'ব বিচাৰিছোঁ যদি আপুনি সঁচাকৈ ইংৰাজী শিকিব বিচাৰে যদি আপুনি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে নিজকে সময় দিয়ক আৰু ডেইলি নিজে প্ৰেক্টিছ কৰক আৰু ৰেগুলাৰ ক্লাছবিলাক চাই থাকিব নিশ্চয় ইংৰাজী শিকিব পাৰিব আকৌ এই বাক্যটো লৈ চাওক যে মোৰ কৰাৰ সাহস আছে ধৰক কিবা এটা কাম কৰাৰ সাহস আছে তেওঁ অহাৰ সাহস আছে এই ধৰণৰ বাক্যবিলাক আমি যেতিয়া নিজে নিজে প্ৰেক্টিছ কৰিম বা নিজে নিজে ক'বলৈ যেতিয়া অভ্যাস কৰিম তেতিয়া আমি ইজিলি বস্তুবিলাক পাই যাম ন যে আই ডেয়াৰ টু ডু চাওক যে আই ডেয়াৰ টু ডু যে মোৰ কৰাৰ সাহস আছে আই ডেয়াৰ টু ডু আমি জাষ্ট ডেয়াৰ টু লিখিব লাগে সাবজেক্টৰ পিছত আমি সাবজেক্টবিলাক চেঞ্জ কৰি আমি বিভিন্ন সেন্টেন্স গঠন কৰিব পাৰোঁ মই বাৰে বাৰে কৈ আছোঁ জাষ্ট আপোনালোকে সাবজেক্ট আৰু ভাৰ্ববিলাক চেঞ্জ কৰি দিব এই বাক্যটো লৈ চাওক যে মই কৰিব লগা আছিল আৰু ইয়াতে লক্ষ্য কৰিব যে মই 3 নম্বৰ বাক্যটো লিখিছিলোঁ যে মই কৰিব লগা আছে আৰু এইটো মই কৰিব লগা আছিল দ্যাট মিন্স এইটো লগা আছে প্ৰেজেণ্টত বুজাইছে আকৌ এইটো আছিল তাৰমানে দ্যাট মিন্স কামটো অতীততে হৈ গৈছিল ন সো এইটো আমি পাষ্ট টেন্সত লিখি দিম যে মই কৰিব লগা আছিল যে আই হ্যাড টু ডু জাষ্ট আমি হ্যাভৰ ঠাইত কি উল্লেখ কৰিছোঁ হ্যাড উল্লেখ কৰিছোঁ যে আই হ্যাড টু ডু মোক কৰিব লগা আছিল আই হ্যাড টু ৰাইট মোক লিখিব লগা আছিল আই হ্যাড টু প্লে মোক খেলিব লগা আছিল আৰু এই ধৰণে আপোনালোকে সাবজেক্ট আৰু ভাৰ্ববিলাক চেঞ্জ কৰি কিনে বিভিন্ন ধৰণৰ সেন্টেন্স নিজে নিজে প্ৰেক্টিছ কৰিব যে মোৰ কৰাৰ প্ৰয়োজন দ্যাট মিন্স I need to do আমি কি কৰিলোঁ জাষ্ট need লিখি দিলোঁ সাবজেক্টৰ পিছত I need to do যে মোৰ কৰাৰ প্ৰয়োজন he needs to do তেওঁৰ কৰাৰ প্ৰয়োজন এটা কথা মনত ৰাখিব যেতিয়া he she it need that means third person singular number ইউজ কৰিব তেতিয়া needৰ লগত আপোনালোকে কি লিখিব needs লিখিব যে he needs to do তেওঁৰ কৰাৰ প্ৰয়োজন she needs to sing তেওঁ গোৱাৰ প্ৰয়োজন that means গান গোৱাৰ প্ৰয়োজন সো বন্ধুসকল এই ধৰণে আমি বিভিন্ন ধৰণে বাক্যবিলাক নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ সৰু সৰু ষ্ট্ৰাকচাৰ হয় তো আশা কৰিছোঁ বন্ধুসকল নিশ্চয় ভাল লাগিছে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল বন্ধু বান্ধৱীয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক